নমস্কার আনেতা গুরুত্বপূর্ণ খবরৰ হৈতে ষ্টুডিঅত মই মুনমি বাঙালি নেতা প্ৰদীপ দত্ত ৰয়ে জামিন লাভ কৰে স্বাস্থ্যজনিত কাৰণতে জামিন লাভ কৰে বিতৰ্কিত বাঙালি নেতা প্ৰদীপ দত্ত ৰয়ে আৰু এই মুহূৰ্তত জনাই কৈছোঁ হে সবিশেষ খবৰ বিতৰ্কিত বাঙালি নেতা প্ৰদীপ দত্ত ৰয়ে বুধবাৰে জামিন লাভ কৰে স্বাস্থ্যজনিত কাৰণত জামিন লাভ কৰে বিতৰ্কিত বাঙালি নেতা প্ৰদীপ দত্ত ৰয়ে বাৰ দিনৰ মূৰত জামিন লাভ কৰে বাঙালী নেতাগৰাকীয়ে বুধবাৰে শিলচৰ জিলা আৰু সত্ৰ ন্যায়াধীশৰ আদালতত স্বাস্থ্যজনিত কাৰণ দেখুৱাই আৰু প্ৰদীপ দত্ত ৰয়ৰ হৈ জামিন আবেদন কৰিছিল তেওঁৰ অধিবক্তাই আবেদনৰ ভিত্তিতে বুধবাৰে আদালতে প্ৰদীপ দত্ত ৰয়ৰ জামিন মঞ্জুৰ কৰে শিলচৰ মেহেৰপুৰৰ এটা পেট্ৰল পাম্পত অসমীয়া পোষ্টাৰ 48 ঘণ্টাৰ ভিতৰত আঁতৰাই নিয়াৰ বাবে হংকাৰ দিছিল প্ৰদীপ দত্ত ৰয়ে ইয়াৰ পাছতে কাছাৰ আৰক্ষীয়ে 27 নৱেম্বৰত প্ৰদীপ দত্ত ৰয়ক গ্ৰেপ্তাৰ কৰিছিল আৰু স্বাস্থ্যজনিত কাৰণত 3 ডিচেম্বৰত আদালতৰ নিৰ্দেশত প্ৰদীপ দত্ত ৰয়ক শিলচৰ মেডিকেল কলেজত ভৰ্তি কৰোৱা হৈছিল আৰু বৰ্তমান প্ৰদীপ দত্ত ৰয়ে শিলচৰত চিকিৎসাধীন হৈ আছে আৰু এই মুহূৰ্তত জনাই গৈছোঁ সেই বিশেষ খবৰটো স্বাস্থ্যজনিত কাৰণত জামিন লাভ কৰে বিতৰ্কিত বাঙালী নেতা প্ৰদীপ দত্ত ৰয়ে আৰু 12 দিনৰ মূৰত জামিন লাভ কৰিছে বাঙালী নেতাগৰাকীয়ে বুধবাৰে শিলচৰ জিলা আৰু সত্ৰ ন্যায়াধীশৰ আদালতত স্বাস্থ্যজনিত কাৰণ দেখুৱাই প্ৰদীপ দত্ত ৰয়ৰ হৈ জামিন আবেদন কৰিছিল তেওঁৰ অধিবক্তাই আবেদনৰ ভিত্তিতে বুধবাৰে আদালতে প্ৰদীপ দত্ত ৰয়ৰ জামিন মঞ্জুৰ কৰে আৰু শিলচৰ মেহেৰপুৰৰ এটা পেট্ৰল পাম্পত অসমীয়া পোষ্টাৰ 48 ঘণ্টাৰ ভিতৰত আঁতৰাই নিয়াৰ বাবে হংকাৰ দিছিল বিতৰ্কিত বাঙালী নেতা প্ৰদীপ দত্ত ৰয়ে ইয়াৰ পাছতে কাছাৰ আৰক্ষীয়ে 27 নৱেম্বৰত প্ৰদীপ দত্ত ৰয়ক গ্ৰেপ্তাৰ কৰিছিল আৰু এতিয়া স্বাস্থ্যজনিত কাৰণতে বুধবাৰে জামিন লাভ কৰিছে বাঙালী নেতা প্ৰদীপ দত্ত ৰয়ে